এইবাৰ ধুবুৰীত নচলিব আজমলৰ জৰাফুকাৰ ৰাজনীতি। আজমলৰ জৰাফুকাৰ পৰা পৰিত্ৰাণ বিচাৰিছে ধুবুৰীবাসীয়ে। এইবাৰ বন্ধ হ'ব ভূপেন বৰাৰ বিভাজনমুখী ৰাজনীতিৰ দোকান। ধুবুৰীত জয়ী হ'ব অগপৰ প্ৰাৰ্থী। বদৰুদ্দিন আজমল চাহাবে জৰাফুকা কৰি দুটা টাৰ্মত দুটা নিৰ্বাচনত তেখেত জয়ী হৈছিল, তিনিটা টাৰ্মত। এইবাৰ সেই পৰিৱেশ তাত নাই। আৰু কংগ্ৰেছৰ বিভাজনকামী ৰাজনীতিটো আছেই, সাম্প্ৰদায়িক ৰাজনীতি, বিভাজনকামী ৰাজনীতি কৰি আহিছে। আৰু ভূপেন বৰা ডাঙৰীয়াৰ যিখন দোকান, এই সাম্প্ৰদায়িক ৰাজনীতিৰ, বিভাজনকামী ৰাজনীতিৰ এই দোকানখন এইবাৰ চিৰকাললৈ বন্ধ হ'ব আৰু ধুবুৰীত আমি জয়লাভ কৰিম। অসমীয়া নতুন বছৰত ৰং সলনি হ'ব অসম গণ পৰিষদৰ। পুৰণি ৰং আঁতৰাই নতুন ৰং আদৰি লোৱাৰ মন মেলিছে অসম গণ পৰিষদে। এইবাৰ লোকসভা নিৰ্বাচনত ধুবুৰী আৰু বৰপেটা দুয়োখন আসন জয়লাভ কৰাৰ সংকল্প লৈছে দলটোৱে। নতুন বৰ্ষত নতুন দিগন্ত সূচনা কৰাৰ লক্ষ্যৰে লোকসভাত থাকিব অসম গণ পৰিষদৰ সাংসদ। ধুবুৰী আসনখন অগ্নি পৰীক্ষা হলেও সমষ্টিটোত মিত্ৰজোঁটৰ প্ৰাৰ্থী জাভেদ ইছলাম চৌধুৰীয়ে জয়লাভ কৰিব বুলি আত্মবিশ্বাসী সভাপতি অতুল বৰা। সভাপতিজনৰ মতে পূৰ্বে আজমলে কৰা জৰাফুকাৰ পৰিৱেশ এইবাৰ ধুবুৰীত নাই। বদৰুদ্দিন আজমল চাহাবে জৰাফুকা কৰি দুটা টাৰ্মত দুটা নিৰ্বাচনত তেখেত জয়ী হৈছিল, তিনিটা টাৰ্মত। এইবাৰ সেই পৰিৱেশ তাত নাই। ধুবুৰীৰ লগতে বৰপেটা সমষ্টিত বৃহৎ ভোটত জয়লাভ কৰাৰ দাবী মন্ত্ৰী অতুল বৰা। সমষ্টিটোত ফণীভূষণ চৌধুৰীৰ প্ৰচাৰৰ বাবে দিনে নিশাই লাগি আছে মিত্ৰজোঁটৰ ইউ পি পি এল দল। ইয়াৰ লগতে 17 এপ্ৰিলত প্ৰচাৰৰ বাবে নলবাৰীলৈ আহিব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। দেশৰ প্ৰধানমন্ত্ৰীৰ আগমনৰ লগে লগে ভোটৰ ব্যৱধান বৃদ্ধি হোৱাৰ আশা কৰিছে অগপয়ে। 17 তাৰিখে 17 এপ্ৰিল তাৰিখে দেশৰ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়াও আহিব, গতিকে তাৰ পৰিৱেশ পৰিস্থিতি সম্পূৰ্ণ সুকীয়া। আজি আমি গৈ আছোঁ নলবাৰীলৈ, এতিয়া আমাৰ এখন সভা আছে। আমি আশা কৰিছোঁ খুব ভালদৰে আমি তাত জয়লাভ কৰিবলৈ সক্ষম হ'ম। ইফালে সমষ্টিটোত চি পি আই এমৰ শক্তিশালী প্ৰাৰ্থী মনোৰঞ্জন তালুকদাৰক প্ৰক্ষেপ কৰাৰ ক্ষেত্ৰত কোনো প্ৰত্যাহ্বানৰ সন্মুখীন নহয় অসম গণ পৰিষদ। চি পি আই এমক কটাক্ষ কৰি সভাপতি অতুল বৰাৰ মন্তব্য, বাওঁপন্থী দলসমূহ একত্ৰিত হোৱাৰ বাবে বৰপেটাত অধিক ভোটত জয়ী হ'ব অগপ। চি পি এম আমাৰ কাৰণে চেলেঞ্জ নহয়। এতিয়া বামপন্থী একেবাৰে নিশকটীয়া হৈ গৈছে যে এই বামপন্থী দলটো কংগ্ৰেছৰ লগত থাকে সদায়, কিন্তু তেওঁলোক ইউনাইটেড হ'ব পৰা নাই। উল্লেখযোগ্য যে সভাপতি অতুল বৰাই কলেও বৰপেটা সমষ্টিটোত কোনো প্ৰত্যাহ্বান নহলেও ধুবুৰী সমষ্টিটোত জয়লাভৰ পথ সহজ নহ'ব অসম গণ পৰিষদৰ। তাত ত্ৰিকোণীয়া যুঁজত কোনে শেষ হাঁহি বাঢ়ে তাৰেই অপেক্ষা নিৰ্বাচনৰ ফলাফললৈ। হিৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।